এই গুনগুনাই ভাল পাইছে নাই হয়? অঁ, মোৰ কথাটো গুৰুত্বই নিদিলি যে। কি হৈছেনো গুনগুনৰ? হয় দে, তোক সোধাটোৱে ভুল হ'ল। তইনো কেনেকৈ জানিবি বা তাই বা তোক ক'ব বা কেলে? মই নজনা কথাটো তই কেনেকৈ জানিলি? ই অকল মই নহয়, গোটেই ৰাইজখনে গম পাব এতিয়া। ৰ কি ল'ৰা ছোৱালীয়ে ক'ত কি কৰি ফুৰিছে অকণমান চকু দিব লাগে। অকল পইচা পিছত ঘূৰি ফুৰিলে নহয় নহয়। ই গুণগুণৰ পেটৰ বিষৰ কথাটো কেনেকৈ জানিলে? অঁ, মোৰ কথাটো গুৰুত্বই নিদিলি যে। হ'ব দা, গম পাবি। ই জীৱকে বকি থাকক, এইডালৰ লগত মোক চুপতি মাৰি থাকিবলৈ মোৰ সময় নাই। তাই মোৰ কথাটোত গুৰুত্ব নিদি গুচি গ'ল। তাৰমানে তাইও কথাটো জানে, কথা পাতিলে সঁচা কথা ওলায় বুলি আঁতৰি গ'ল। মই যিটো ভাবিছোঁ সেইটোৱেই হ'ল, চিয়'ৰ মই। বাকী যি নহওক, আজি তাইক এসাঁজ ভালকৈ খুৱাব লাগিব। জুতি নহ'লেনো খাব কেনেকৈ? ভালকৈ কিবা এটা বনাই খুৱাব লাগিব। খোৱাৰ কাৰণে চাগে তাইৰ গেছ উঠিছে। কিন্তু ই কথাটো কেনেকৈ জানিলে? এইটো চাগে মোক ভাল ভাবি সোধা নাই। কি ভাবি সুধিছে ভগৱানেহে জানে আৰু। কাক লাগে? এই পদ্মা নাই নেকি? অফিচক। অফিচত? কি অফিচত? আপনি তাইৰ মাটিৰ কাম কৰবা যিটো অফিচক যায় সেইটো অফিচকে গৈছে। কি হাও, তাই অফিচক যাওঁ বুলি কল লগে লগে আপনার ভয় লাগছি নাকি? ভয় কিয় খাম? তাই অফিচলে কিয় গৈছে? কাৰ লগত গৈছে? কোনে গৈছে? কোনোবা গৈছে? ও দাদা, কিবা কবা লাগা আছে যদি মোকে কৈ যাওক, মই তাইক কৈ দিম। নাই নাই, একো কব লাগা নাই, মই আহোঁ। এই মানুহটোৰ কিবা গণ্ডগোল আছে, ইয়াৰ মুখ দেখিয়ে গম পাইছোঁ। পদ্মাৰ পইচাকেইটা এনেই গেল নেকি? ই আৰু বজাৰত আহিলি ইয়াৰ চুলি মই একেবাৰে ডাল ডালকৈ ছিঙিম। কিহে শইকীয়া দা, এই ভাগৰে যোগৰে ক'ৰ পৰা আহিলে? এ নকবি আৰু, কাগজ এখন ডক্টৰৰ ওচৰত চহী কৰাবলৈ গৈছিলোঁ অফিচৰ কাৰণে। মই বোলো একেহাতে অফিচতো জমা কৰি থৈ আহোঁ, এনেকে ঘূৰা মেলা কৰি আহোঁতে আহোঁতে একে ভাগৰি লাগি গ'ল। ৰ'দডাল দেখিছনে? বা হওক দিয়ক। আচ্ছা, এই পানী হ'ব নেকি? পানী পানী আছে, কিয় নাথাকিব? কিন্তু পইচা দিব লাগিব। আৰু পানী কোনোতো পইচা লাগে তোক? ৱাহ, মই এনেই পাওঁ নেকি? মইতো কিনিয়ে আনো। এই মই পেকেটিং বটলৰ পানী খোজা নাই, তই খাবলৈ পানী আনিছনে নাই? আছে, কিন্তু মই মুখ লগালো নহয়। এ তহঁতো মানে মুখ দি খালেহে হয়নে? ইমান পিয়াহ লাগিছে এতিয়া কি খাম বাৰু? আৰে পানী বটল এটা কিনি লওক, 10 টকাহে। 10 টকাহে মানে? আৰু 10 টকা দিবলৈ এনেয়ে? আপোনাৰ বেছি পিয়াহ লগা কাৰণেহে মই কৈছোঁ। দাদা হ'ব দে, ঘৰত এখামগৈ। বৰ চিপচ, 10 টকা এটা খৰচ কৰিব নোৱাৰে, ইফালে গোটেই পিয়াহত মৰি গৈছে। আচ্ছা বাৰু, সেইবোৰ বাদ দে। এই ভগদত্ত আহিছে নেকি? নাই অহা। সি আহিব পাৰে, সি আহিলে তোক কথা এটা ক'ব পাৰে। ই কি কয় মোক কবি হা? তাৰ কথাটো মানে মই বিশ্বাসত ল'ব পৰা নাই, একেবাৰে বিশ্বাসত নোলোৱাকৈ থাকিব পৰা নাই বাৰু। কথাটোনো কি? সি ক'ব নহয়, মই নিজে নকওঁ। আচ্ছা শুনচোন, সি যদি তোক নিজে নকয় কথাটো কিন্তু তই নুসুধিবি। নুসুধো বাৰু, হ'ব দিয়ক। ঠিক আছে, মই গৈ থাকোঁ বুজিছোঁ। ঘৰলৈ গৈ 1 জাৰমান ডিঙিত বাকী দিম, তেতিয়াহে কিজানি পিয়াহটো মৰিব নেকি। অঁ, দেখাবগৈ লাগিব। সিহঁতৰ ঘৰ দুৱাৰবোৰ কেনেকুৱা দেখিলে? ছোৱালীজনী ঘৰৰ কথা কৈছো আকৌ? কি মানুহহে তুমি? কি হ'লনো? যেনেকৈ ছোৱালীজনীৰ কথা কৈ আছা, কাইলৈকে পুতেৰালৈকে বিয়া পাতি আনিবা। ৱা, ছোৱালীজনী ঘৰ দুৱাৰ কেনেকুৱা সেইটোহে সুধিছো, কিনো বেয়া কথাটো সুধিলো? এইবোৰ কথা পাতি থাকি মই ভাল পোৱা নাই, আৰু এইবোৰ কথা মই নেপাতো। কিনো বেয়া কথাটো সুধিলো বাৰু? কৈছোৱে দেখোন তোমাক, এইবোৰ ছোৱালী টোৱালী পিছত পৰি তাৰ যদি পঢ়া শুনা নষ্ট হয়, তাৰ যদি কামত মন নবহে, তাৰ পিছত ঘৰখনৰ অৱস্থাটো কি হ'ব তুমি জানানে? পঢ়া শুনাই হওক বা কাম বনেই হওক, ছোৱালী প্ৰেমত পৰিলে বুলি এৰি দিলে হ'ব নেকি? সেইবোৰ বয়সৰ কথা শান্তি, সিহঁতৰ এইটো বয়সত একো বুজি নাপায়।
ময়ো কিন্তু কথা এটা কৈ দিলো হলে কি পঢ়া শুনাতে বেয়া হোক বা কাম বনতে বেয়া হোক মই কিন্তু সুদা এৰা ভকত নহয় দুইটাৰে কলিজা খাই দিম বাপেকে তাইৰো খাম তাৰো খাম পিছে আমাৰ অধীৰত এনেকুৱা নহয় সি জনা বুজা ল'ৰা যে জীৱনটো কেনেকৈ আগুৱাই নিব লাগে সি ভালকেই জানে হেৰি কওকচোন এতিয়া ছোৱালীজনী ঘৰ দুৱাৰ কেনেকুৱা দেখিলে নিজে গৈ চাই আহিবা মই একো ক'ব নোৱাৰোঁ ঠিকেই কৈছে মই নিজে গৈ চাই অহাটোৱে ভাল ঐ মধু মধু শুনছ নাই তই মোক কথাটো গুৰুত্বই নিদিলি যে নে বুকুত খোজ মাৰি ধৰিছে গুৰুত্ব দিবলগীয়া কথা হ'লেহে গুৰুত্ব দিম আৰু মোৰ বুকুত কিহৰ কাৰণে খোজ মাৰি ধৰিব চা প্ৰেমৰ আঠা ইমান সোনকালে আঁতৰি নাযায় অলপ চলপ আঠা এতিয়া থাকিবই দুই শুন ক আগৰ কথাবোৰকে যদি টানি টানি কৈ থাক তেনেহ'লে মোৰ চাফা কথা তই মোৰ দোকানলৈ নাহিবি ঠিক আছে দে নকওঁ বাৰু এতিয়া আচল কথাটোলৈ আহ ইমান ডাঙৰ কথা এটা জানিছোঁ যেতিয়া লুকুৱাই থোৱাটো ভাল হ'ব জানো এনেকুৱা কথা এটা তোৰ মনলৈ আহিল কেনেকৈ এই অকল মোৰ মনলৈ অহা নাই অ' শইকীয়াদাও আছিল মোৰ লগত থাকিব পাৰে কিন্তু তেওঁতো ভবা নাই ভাবিছ তই আৰে বাবা এইটো ভবা কথা নহয় সঁচা কথা আচ্ছা অধীৰথৰ লগত তাই হস্পিটেললৈ গ'ল বুলিয়ে বমি কৰা দেখিলি বুলিয়ে তাইক এইটোৱে বেমাৰ হৈছে বুলি তই কবি নেকি তেনেহ'লে মাকে কিয় গম নাপায় হে তাই গা বেয়া হৈছে কলেজত মাকে কেনেকৈ গম পাব অ তাৰমানে মই মিছা কথা এটা সাজি সাজি কৈছোঁ তই সাজি কৈছ কি কৈছ মই নাজানো কিন্তু তই যিটো কথা ভাবিছ সেই ভবা কথাটো ভুল হৈছে বুজিছ নহয় নহয় তই কি ভাবি তাইৰ হৈ কৈ আছো কচোন মই কৈছোঁ নাই পদ্মা নথকা সময়ত সিহঁতৰ ঘৰত মই সিহঁতক দেখিছোঁ চাহ ভগদত্ত যিয়ে নহওক কলেজ ড্ৰেছত সিহঁতে সেইটো কামত হস্পিটেললৈ নাযায় এইটো সৰু কথা নহয় ভগদত্ত এনেকুৱা কামত সিহঁতে কলেজৰ ইউনিফৰ্মত হস্পিটেললৈ গ'লে কলেজখনৰ বদনাম নহ'ব আৰু কলেজখনৰ বদনাম হোৱাৰ পিছত সিহঁতক কলেজত ৰাখিবনে ৰাম সিহঁতে চাগে ইমানবোৰ কথা ভবাই নাই লাহেকৈ এতিয়া কলেজে গম পাবহে তই যদি এনেই মানুহৰ আগত গাই নুফুৰ তেনেহ'লে কোনেও গম নাপাব আৰু তই যদি গাই ফুৰ তেনেহ'লে নাজানো আৰু ঐ ঐ ঐ অকল মোক তেনেকৈ ক'লে নহ'ব কিন্তু শইকীয়াদায়ো নিশ্চয়কৈ দেখিছে শইকীয়াদায় দেখিলেও এইবোৰ কথা মানুহৰ আগত ক'বলৈ সাহস নকৰে আৰু নকয়ো আৰু তোৰ মুখখন তই বান্ধিব পাৰ নে নোৱাৰ সেইটোহে ডাঙৰ কথা তই কি মোৰ মুখখনৰ লেকাম নাই বুলি ভাবিছ নেকি হা ভাবোঁতে একো ভবা নাই মই খালি কথাটোহে কৈছোঁ কাৰণ এইটো সৰু কথা নহয় এজনী ছোৱালীৰ ভৱিষ্যতৰ কথা আছে মান সন্মানৰ কথা আছে লাজ অপমানৰ কথা আছে তাকে দেখি তই কি কৰ কৰিবি আৰু তাৰ মৰমটো চা তুমি এতিয়া ক'ত যাবা ময়ো ময়ূৰৰ কামটোতে যাওঁ বুলি ভাবিছোঁ ইণ্টাৰভিউ ল'বলৈ অল দ্য বেষ্ট নতুন কামৰ কাৰণে থেংক ইউ তুমি কিন্তু মেডিচিনখিনি সময়মতে খাই থাকিবা দেই কোনটো ঔষধ কেতিয়া খাব লাগে মনত ৰল নহয় খোৱা বোৱাবোৰ ভালকৈ কৰি থাকিবা কৰিম এতিয়া কিবা অসুবিধা পাইছা নেকি নাই বেজীটো লোৱাৰ পাছত অলপমান বিষটো ভাল হৈছে কিন্তু অলপমান দুৰ্বল দুৰ্বলহে লাগি আছে মুখখন দেখিয়ে গম পাইছোঁ অকলে ঘৰত থাকিবলৈ অসুবিধা পাবা নেকি মা আকৌ ঘৰ পাওঁতে দেৰি হ'ব নহয় থকা হ'লে ভাল আছিলে হ'ব দিয়া থাকিম আৰু যেনে তেনে গুণগুণ বাই ই আকৌ ক'ৰ পৰা আহিল এই স্কুল নগ'ল নেকি সি আহিল ভালেই হ'ল তাকে অলপ সময় তোমাৰ লগত থাকিবলৈ ক'বা চাওঁচোন বাই কলেজৰ পৰা সোনকালে আহিলি যে অঁ আজি ক্লাছ নগ'লো গাটো ভাল নালাগিল ডাইৰেক্ট হস্পিটেলৰ পৰা আহিল তই স্কুললৈ নগ'লি পৰীক্ষা আছিল সেইকাৰণে সোনকালে আহিলোঁ তেনেহ'লে ভালেই হ'ল দিয়া লহৰ তুমি গুণগুণৰ লগত অলপ দেৰি থাকি দিব পাৰিবা নি তাইৰ গাটো অলপ বেয়া যে পাৰিম মই গৈ থাকোঁ তেনেহ'লে থাকা তোৰ কি হৈছে গুণগুণ বাই ভিতৰলৈ আহ আমি এটা কথা শুনি আহিলো
এতিয়া কথাটো সচানে মিছা তাকে সুধিবই আহিছো প্ৰথম কথা মই ভগদত্তৰ কথা বিশ্বাস নকৰো গুণগুণক লৈ তাৰ কিবা দুশ্মনী আছে সি সুবিধা পালে সিহঁতৰ কথা ভালে বেয়া কৈ থাকে এই কিন্তু সিহঁতক বোলে বিদ্যুতদায়ে দেখিছে অঁ দেখিব পাৰে কিন্তু দেখিলে যে সব কথা সঁচা হ'ব তেনেকুৱাতো নহয় আৰু যদি প্ৰমাণ দিব পাৰে এইখিনি কথা সঁচা বুলি তেন্তে মই তাৰ কথা বিশ্বাস কৰিম নহ'লে নকৰোঁ আৰু তহঁতে এই বৰষুণ বতৰত এইবোৰ কথা সুধিবলৈ আহিছ লাজ নাপাও যা ঐ বল ঐ তোক ঘৰ থৈ আহিম নেকি নালাগে চাইকেলখন আঁঠুৰ তাতে থৈ আহিছোঁ তাত থ'লেই হ'ব ইমান দেৰি তাৰ দোকান খোলা থাকিব জানো নাই চাগে কিন্তু মই চাইকেলখন পাই যাম হয় দে ঐ সেইফালে চাচোন বিৰাট মজা লাগিছে ন ভাল দুটামান লৈ লওঁ নেকি ইনষ্টাগ্ৰামত দিব পাৰিম পাৰি মোৰ এটা টেনচন এটাহে হৈ আছে কি অলপ সোনকালে গৈ পালে গুণগুণৰ ঘৰৰ আগেদি যাম বুলি ভাবিছোঁ খবৰ এটা লৈ যাম তাই আজিৰ যুগত মোবাইল চোবাইল নোহোৱাকৈ তহঁতে কি প্ৰেম কৰি আছ দেই ভগৱানেহে জানে আৰু ক'তনো প্ৰেম কৰা দেখিলি আমি জাষ্ট ভাল ফ্ৰেণ্ডহে মোৰ কিবা এটা অসুবিধা হ'লে তাই খবৰ লয় আৰু তাইৰ কিবা অসুবিধা হ'লে মই সেইটোৱেতো প্ৰেম প্ৰেম বুলি বেলেগ কিবা আছে জানো সেইবোৰ বাদ দে আজি ইণ্টাৰভিউটো ভাল গ'ল বুজিছ মোৰ মতে ভিউজ পাব লাগে ছাবস্ক্ৰাইবাৰো বাঢ়িব আৰু চব যদি এনেকৈ থাকে মই মোবাইল এটা ল'ব পৰাকৈ পইচা পামনে মোবাইল দেখোন ল'লিয়ে তই মোৰ কাৰণে নহয় গুণগুণৰ কাৰণে আমি কথা পাতি থাকিম অকল সেইটো কাৰণে নহয় কলেজৰ কামতো তাই সদায় জয়িতাৰ মোবাইলটো লৈয়ে কাম চলাই থাকে অঁ গম পাওঁ সেইকাৰণে ভাবিছোঁ তাইক যেনে তেনে মোবাইল এটা দিওঁ মোবাইল নথকাৰ কাৰণে তাইৰ ইমান অসুবিধা হয় মই আৰু চাই থাকিব নোৱাৰোঁ মোৰ মইতো ভাই মোবাইল কি বাইক গাড়ী মাটি ঘৰ দুৱাৰ বহুতেই ভাবিছোঁ অলিক কল্পনা নহয় ইউটিউবে বহুতকে বহুতখিনিয়ে দিছে মই বেছি বিচৰা নাই মই মাত্ৰ কৰি ভালপোৱা কামটোৰে উপাৰ্জন কৰাৰ সপোন দেখিছোঁ তাৰ কাৰণে কষ্ট কৰিছোঁ বাকী ভগৱানৰ ওপৰত বুজিছোঁ দে কি ফটো ল'ব লগা আছে সোনকালে লওঁ আৰু আমি যাওঁ ফটো তইহে ল'বি মই ল'ব লাগিব নেকি দে বাৰু কি কৰিব লাগে মোক শিকাই দে এইটো লেণ্ডস্কেপ খুলি ল দে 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 ওপৰলৈ ল দে বহুত ফটো ল'লোঁ বঢ়িয়া ঐ ইণ্টাৰভিউ ফুটেজবোৰ নাই যে কি অঁ কি হ'ল ফুটেজবোৰ চব ডিলেট হৈ গ'ল কি হ'ব এতিয়া বুজিছো এতিয়াহে বুজিছো মই তোৰ ওচৰত সদায় পঢ়িবলৈ আহিম নেকি কোনোবাই আহিবি আকৌ মইতো ভালেই পাওঁ মোৰ জান আমাৰ ওচৰৰ যিমানখিনি ল'ৰা ছোৱালী আছে চবকে পঢ়াবলৈ মন যায় কিন্তু বেছিভাগ ল'ৰা ছোৱালী পঢ়িবলৈ ইচ্ছাই নকৰে আৰু যাৰ টকা পইচা আছে তেওঁলোকৰ ল'ৰা ছোৱালীয়ে কোচিং চেণ্টাৰত টিউশ্যন কৰে কাইলৈ পৰা মই আহিম দে কিন্তু নহয় তোক মায়ে জানো আহিব দিব মাক বুজাম আকৌ তই মোক কিবা এটা বুজালে মই পটককৈ বুজি পাওঁ বুলি চোকা যে তই মই চোকা নহয় দে কেলৈ নহবি ইমান ভাল ৰিজাল্ট কৰিছ তই তোৰ নিচিনা ভাল ৰিজাল্ট কৰিবলৈ মোৰো মন আছে অ তই পাৰিবি আকৌ ভাল ৰিজাল্ট কৰিবলৈ তোৰ মগজুটো আছেতো দে মই আৰু কেইটামান অংক দিওঁ তই কৰি থাক তই এইখিনি কৰি থকালে মই চাহ কৰোঁ তাৰপিছত মই টেবলেট খাব লাগিব নহয় টাইম চাগে পাৰেই হৈ গ'ল এইখিনি কৰি ল কি কৰি আছ তই ইয়াত মাৰে তই ইয়াত থকা গম পালে পিঠি দুফল কৰিব গুণগুণ নিজেতো ধ্বংস হৈছই লগতে এই সৰু ল'ৰাটো কিয় ধ্বংস কৰিছ তোৰ কথা মই বহুত শুনিছো নিজে যি কৰ কৰি থাক ইয়াৰ মূৰটো নাখাবি কিন্তু ঐ আহ পেহী তই ইয়াত পঢ়ি ফালিব নালাগে আহ বুলি কৈছো নহয় আহ মাৰে আজি কি কৰে চাই থাকি কি হ'ল মোৰ ঘাটো বেয়া কাৰণে তাক মাতি দিছিলো মোক ৰখিবলৈ তই আহি পোৱালৈকে জানো কেলে বা খুৰি লৈ গ'লগে এতিয়া গাটো ভাল পাইছনে পাইছো
লৈ যা। মোহৰহঁতৰ খুৰীয়ে মোক ইমান বেয়াকৈ কিয় কৈ থৈ আগতেতো চব ঠিকেই আছিলে, ইমান বেয়া পায় নে? মই কি কৈ আছো শুনিছো নে? শুনিছো। একেটা ভুলকে বারে বারে কিয় কৰা? গাবে আছিল পিহি, আগতে তো মই গুগুনবাই ঘৰলে গলে খং কৰা নাছিলি, আজিকালি কিয় কৰ? তাই বৰ ভাল ছোৱালী নহয়। গুগুনবাই ভাল ছোৱালী অ পিহি, তই কেনেকৈ জানিলি ভাল বেয়া? তাক মুখে মুখে কথা বলি আহিছ। হয় মানে আগতে তাই ভাল ছোৱালী বুলি ভাবি মাৰে আহিবলৈ দিছিল, কিন্তু এতিয়া আমি গম পালো তাই ভাল ছোৱালী নহয়। তাই লগ ললে মানুহে তোকো বেয়া বুলি ক'ব। তই বেয়া হবলৈকে মাৰে দিনে ৰাতিয়ে কষ্ট কৰি আছে নেকি? তই নাৰাখো বুলি ক'লেই মই যাম নি, আৰু পঢ়া শুনা শেষ নোহোৱালৈকে বিয়াৰ কথা মই নাভাবো, এতিয়াই কৈ থলো। নহ'ব দেই, সেইবোৰ নহ'ব। ভাল ল'ৰা পালে মই কিন্তু ছোৱালী গোটাই দিম। ডক্টৰৰ পইচা, ঔষধৰ পইচা এইবোৰ কোনে দিলে? অধীৰতে ভাস্কৰ ভালে আছে,